বিতং খবৰ আৰম্ভণিতে বিগ ইস্যু। সবাতোকৈ ডাঙৰ খবৰ, কোন হব 11টা লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী? ততাতৈয়াকৈ দিল্লীলৈ ৰাওনা হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। মুখ্যমন্ত্ৰীৰ সৈতে দিল্লীলৈ ৰাওনা ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা। অসমৰ প্ৰাৰ্থী সম্পৰ্কে সভাপতি জে পি নাড্ডা আৰু অমিত শ্বাহৰে হ'ব বিশেষ বৈঠক। এই বৈঠকৰ পিছতে প্ৰাৰ্থী তালিকা প্ৰেৰণ কৰিব দলৰ কেন্দ্ৰীয় নিৰ্বাচন কমিটিলৈ। নিৰ্বাচন কমিটিৰ অনুমোদনৰ পিছতে চূড়ান্ত হ'ব প্ৰাৰ্থী তালিকা। আজি মাজনিশা বা কাইলৈ ৰাজহুৱা হ'ব বিজেপিৰ প্ৰথমখন লোকসভাৰ প্ৰাৰ্থীৰ তালিকা। বিশেষ সূত্ৰই জনোৱা মতে অসমৰ বৰ্তমানৰ ৩-৪জন সাংসদে নাপাব পাৰে টিকট। সবাতোকৈ ডাঙৰ খবৰ, ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে দিল্লী অভিমুখে ৰাওনা হৈছে। কালি গৈছিল, পুনৰ আহিছিল, আকৌ আজি তেওঁ ৰাওনা হৈছে প্ৰদেশ বিজেপিৰ সভাপতিৰ সৈতে। কোন হব 11টা লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী তাক লৈ জল্পনা কল্পনা চলি আছে। কিন্তু আমালৈ অহা খবৰ অনুসৰি আমি কিছু এক্সক্লুচিভ খবৰ আপোনালোকক দিব বিচাৰিছোঁ, যিটো বিশ্বস্ত সূত্ৰৰ পৰা খবৰ আহিছে। অৱশ্যে কেতিয়াবা বিশ্বস্ত সূত্ৰৰ পৰা অহা খবৰ সত্যৰ ওপৰত আধাৰিত নহ'বও পাৰে, কিন্তু আমি যিখিনি তথ্য লাভ কৰিছোঁ সেই তথ্যখিনি আপোনালোকক দিব বিচাৰিছোঁ। মুঠ 7টা সমষ্টিত এক প্ৰকাৰ আমাৰ বিশ্বস্ত সূত্ৰই সদৰি কৰিছে যে এজন প্ৰাৰ্থী চূড়ান্ত হৈছে, বাকী কেইটা সমষ্টিত চূড়ান্ত হোৱা নাই। শিলচৰত পৰিমল শুক্লবৈদ্যৰ নামটো চূড়ান্ত হোৱা বুলি খবৰ আহিছে, শোণিতপুৰত ৰঞ্জিত দত্তৰ নামটো চূড়ান্ত হোৱা বুলি খবৰ আহিছে, ডিফুৰ পৰা অমৰ সিং টিচুৱে খেলিব বুলি খবৰ আহিছে, যোৰহাটত বিজেপিৰ তপন গগৈৰ নাম চূড়ান্ত হোৱা বুলি খবৰ আহিছে, দৰং ওদালগুৰিত দিলীপ শইকীয়াৰ নামটো চূড়ান্ত হোৱা বুলি খবৰ আহিছে, লখিমপুৰত সৰ্বানন্দ সোণোৱালৰ নামটো চূড়ান্ত হোৱা বুলি খবৰ আহিছে। অৱশ্যে প্ৰথম অৱস্থাত সৰ্বানন্দ সোণোৱালৰ নামটো ডিব্ৰুগড়ৰ পৰা ওলাই আছিল, কিন্তু এতিয়া লখিমপুৰত তেওঁৰ নামটো চূড়ান্ত হোৱা বুলি এটা সূত্ৰৰ তৰফৰ পৰা খবৰ আহিছে, আৰু এতিয়া ডিব্ৰুগড়ত ৰামেশ্বৰ তেলীৰ নামটো চূড়ান্ত হোৱা বুলি খবৰ আহিছে। বাকীকেইটা সমষ্টি, যি 11টা সমষ্টিৰ বাকীকেইটা সমষ্টি, সেইকেইটাত এতিয়াও নামটো চূড়ান্ত হোৱা সন্দৰ্ভত আমালৈ কোনো তথ্য অহা নাই। কিন্তু সেইখিনি হৈছে শেহতীয়া এক্সক্লুচিভ তথ্য, আৰু আজি মাজনিশাৰ ভিতৰতে হয়তো প্ৰাৰ্থীসকলৰ নাম আনুষ্ঠানিকভাৱে ঘোষণা কৰা হ'ব পাৰে, অথবা কাইলৈ আনুষ্ঠানিকভাৱে ঘোষণা কৰা হ'ব পাৰে। ইতিমধ্যে দিল্লীত বিজেপিৰ মুখ্য কাৰ্যালয়ত সকলো সমবেত হৈছে, আৰু কেন্দ্ৰীয় নিৰ্বাচনী কমিটিৰ বৈঠকৰ খবৰ এয়া। এই বৈঠকতে চূড়ান্ত হ'ব 150 সমষ্টিৰ প্ৰাৰ্থীৰ নাম। ইতিমধ্যে মুখ্য কাৰ্যালয়ত এজনকৈ উপস্থিত হৈছে এই নিৰ্বাচনী কমিটিৰ সদস্য। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অধ্যক্ষতাত অনুষ্ঠিত বৈঠকত ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা, কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ, প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙকে ধৰি নিৰ্বাচনী কমিটিৰ সকলো সদস্য উপস্থিত হৈছে, আৰু লগতে অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, তেওঁ নিৰ্বাচনী কমিটিৰ এজন সদস্য হয়, তেওঁ গৈ উপস্থিত হৈছে। নিৰ্বাচনী কমিটিৰ অন্যতম সদস্য বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী তথা অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, তেওঁ ইতিমধ্যে উপস্থিত হৈছে। আৰু ইতিমধ্যে কাৰ্যালয়ত উপস্থিত হৈছে উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথ, ছত্তীশগড়ৰ মুখ্যমন্ত্ৰী বিষ্ণুদেৱ ছাই, ৰাজস্থানৰ মুখ্যমন্ত্ৰী ভজনলাল শৰ্মা, উত্তৰাখণ্ডৰ মুখ্যমন্ত্ৰী পুষ্কৰ সিং ধামী, গোৱাৰ মুখ্যমন্ত্ৰী প্ৰমোদ সাৱন্তকে ধৰি নিৰ্বাচন কমিটিৰ বহু সদস্য। আজিৰ বৈঠকত বিজেপিৰ প্ৰথমখন প্ৰাৰ্থী তালিকা চূড়ান্ত হ'ব, আৰু কাইলৈ আনুষ্ঠানিকভাৱে ঘোষণা কৰিব নেতৃত্বই। এই তালিকাত প্ৰধানমন্ত্ৰী মোদী, জে পি নাড্ডা, অমিত শ্বাহকে ধৰি বিজেপিৰ ৰথী মহাৰথীসকলৰ নাম অন্তৰ্ভুক্ত হ'ব। আৰু ইতিমধ্যে আমি কৈছোঁ যে কাইলৈৰ দিনটো অন্যতম গুৰুত্বপূৰ্ণ দিন। কাইলৈ 1 তাৰিখ 1 মাৰ্চ, আৰু কাইলৈ প্ৰথমখন প্ৰাৰ্থী তালিকা ভাৰতীয় জনতা পাৰ্টীয়ে ঘোষণা কৰিব, য'ত বহু ৰথী মহাৰথীৰ নাম অন্তৰ্ভুক্ত হ'ব। আৰু এই প্ৰথমখন প্ৰাৰ্থী তালিকাত অসমৰ 11টা সমষ্টিৰ প্ৰাৰ্থীসকলৰ নামো সন্নিৱিষ্ট হ'ব। ইতিমধ্যে প্ৰায় চূড়ান্ত হৈছে, চিলমোহৰ মৰা প্ৰক্ৰিয়া হৈ গৈছে, কিন্তু আনুষ্ঠানিকভাৱে ঘোষণা কৰিবলৈ বাকী। আৰু কাইলৈ দিল্লীত বিজেপি আনুষ্ঠানিকভাৱে সকলো প্ৰাৰ্থীৰ নাম ঘোষণা কৰিব প্ৰথমখন প্ৰাৰ্থী তালিকাৰ। আৰু বিগ ইছ্যু, কাৰণ লখিমপুৰৰ বিজেপিৰ প্ৰাৰ্থী প্ৰায় নিশ্চিত হৈছে। লখিমপুৰত বিজেপিৰ প্ৰাৰ্থী হ'ব পাৰে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল। লখিমপুৰত কেন্দ্ৰীয় নেতৃত্বই বিচাৰিছে সৰ্বানন্দ সোণোৱালক। বৰ্তমান ৰাজ্যসভাৰ সাংসদ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, বৰ্তমান ৰাজ্যসভাৰ সদস্য সৰ্বানন্দ সোণোৱালে টিকট পালে প্ৰদান বৰুৱাই হেৰুৱাব লখিমপুৰ লোকসভা সমষ্টি। আজি বিজেপিৰ কেন্দ্ৰীয় নিৰ্বাচনী কমিটিৰ বৈঠকতে চূড়ান্ত হ'ব প্ৰাৰ্থী। অসমৰ 5টা সমষ্টিৰ প্ৰাৰ্থী চূড়ান্ত কৰিব বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বই। আজি নিশা অথবা কাইলৈ পুৱা অসমৰ 5টা সমষ্টিৰ লগতে আনুষ্ঠানিকভাৱে বিজেপিয়ে ঘোষণা কৰিব দেশৰ প্ৰায় 150টা লোকসভা সমষ্টিৰ প্ৰাৰ্থীৰ নাম। উল্লেখযোগ্য যে এইবাৰ অসমৰ বৰ্তমানৰ কমেও 4জন সাংসদে নাপাব পাৰে প্ৰাৰ্থিত্ব। নতুন মুখক গুৰুত্ব দিব বিজেপি নেতৃত্বই। আৰু সৰ্বানন্দ সোণোৱালৰ নাম ডিব্ৰুগড়ত উচ্চাৰিত হৈ আছিল, কিন্তু এতিয়া লখিমপুৰৰ পৰা তেওঁক প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰিব ভাৰতীয় জনতা পাৰ্টীয়ে। সেই খবৰটো আহিছে, সম্ভাৱনা তেনেধৰণৰ আছে। আৰু ডিব্ৰুগড়ৰ পৰা ৰামেশ্বৰ তেলীয়ে এবাৰ নিৰ্বাচন খেলিব পাৰে সেই সম্ভাৱনাৰ কথাও উল্লেখ কৰা হৈছে। কথা চৰিত্ৰ একেই, সৌ সিদিনালৈকে দিনে নিশাই বিজেপি আৰু মুখ্যমন্ত্ৰীক গালি গালাজ কৰি থকা কংগ্ৰেছ নেতা ৰাণা গোস্বামীয়ে বিজেপিত যোগদান কৰাৰ পিছতে গালি গালাজ আৰম্ভ কৰিলে কংগ্ৰেছক। দিনটোৰ ভিতৰতে সলনি হৈ গ'ল ৰাণা গোস্বামীৰ সুৰ। বিজেপিক প্ৰশংসাৰে উপচাই কংগ্ৰেছক নৰ্দমালৈ নিক্ষেপ কৰিব খুজিলে এইজন দীৰ্ঘকালৰ কংগ্ৰেছ নেতাই। আজি বিয়লি মুখ্যমন্ত্ৰী আৰু ভৱেশ কলিতাৰ উপস্থিতিত গেৰুৱা বসন পিন্ধাৰ পিছতে ৰাণা গোস্বামীয়ে বিজেপিৰ মাজত দেখা পালে দেশ উদ্ধাৰৰ সপোন। উল্লেখযোগ্য যে ২০২৬ চনৰ নিৰ্বাচনত যোৰহাট অথবা তিতাবৰ বিধানসভা সমষ্টিৰ বিধায়ক হোৱাৰ মন মেলি হাত এৰি পদুম তুলি ল'লে এইগৰাকী যোৰহতীয়া নেতাই। ভাৰতীয় জনতা পাৰ্টি এনেকুৱা এটা ৰাজনৈতিক দল, যিটো ৰাজনৈতিক দলে সাহস কৰে যে ৰাষ্ট্ৰ প্ৰথম। আজি যদি আমি কংগ্ৰেছৰ মঞ্চত যাওঁ আৰু যদি সোনিয়া গান্ধীৰ উপস্থিতিত আমি কওঁ যে গান্ধী পৰিয়াল দ্বিতীয় আৰু ৰাষ্ট্ৰ প্ৰথম, কথাটো কিমান খাপ চাব বা কিমান সি তাক কিমান পজিটিভলি তাক লোৱা হ'ব মই নাজানো। কিন্তু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কয় যে ৰাষ্ট্ৰ প্ৰথম, সংগঠন দল দ্বিতীয় আৰু পৰিবাৰ তৃতীয়। এই তিনিওটা কথাতে ভাৰতীয় জনতা পাৰ্টিৰ আদৰ্শগত স্তম্ভ প্ৰকাশ পায়। অৰ্থাৎ ভাৰতীয় জনতা পাৰ্টিৰ বাবে ৰাষ্ট্ৰ প্ৰথম আৰু ৰাষ্ট্ৰ সৰ্বোপৰি। ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ যেতিয়া আমি সংঘ প্ৰাৰ্থনা শুনিবলৈ পাওঁ বা আমি শুনো, তেতিয়াহ'লে এটা সংকল্প তাত প্ৰকাশ পায় যে ভাৰতক পৰম বৈভৱৰ স্থিতিলৈ লৈ যোৱা। পৰম বৈভৱৰ অৰ্থ আমি সকলোৱে জানো, আৰু ভাৰতবৰ্ষক আধ্যাত্মিক, সাংস্কৃতিক, ৰাজনৈতিক, অৰ্থনৈতিক সকলো দিশৰ পৰা পৰম বৈভৱৰ স্থিতিলৈ লৈ যোৱা ভাৰতীয় জনতা পাৰ্টিৰো এক স্বীকৃত লক্ষ্য, আমাৰ আদৰ্শগত স্তম্ভ। যেহেতু আমার কেন্দ্র সরকার, রাজ্য সরকার, আমার লোকাল বডি, আমার পঞ্চায়েত, আমার আমি যে ট্রিপল ইঞ্জিনের কথা কইছো, এইখিনি আমার সরকার যেটা এচিভমেন্ট বা জনকল্যাণমুখী রাষ্ট্র এখন জনকল্যাণমুখী যিখিনি আঁচনি সরকার তরফর লওয়া হয়েছে, আমার কার্যকতার এইখিনি প্রসার ও প্রচার করা মেইন দায়িত্ব। সেইখিনি কথা আমি এই প্রশিক্ষণ যোগে আমার কার্যকতাগুলোক সময়ে সময়ে আমি রিফ্রেশার কোর্স বলি কওক বা আমার প্রশিক্ষণ বলি কওক, এদিনীয়া অভ্যাসবৰ্গ বুলি কওক, আমি এইখিনি কৰি আহোঁ। আৰু সেইকাৰণে আজি আপোনালোকক আমন্ত্ৰণ কৰা হৈছিলে। মই সকলোকে ধন্যবাদ জনাইছোঁ। আজিও আমাৰ উঠি অহা প্ৰজন্মৰ কেইবাজনো যুৱ বন্ধুৱে আমাৰ দল যোগদান কৰিছে। মই তেওঁলোকক উষ্ম আদৰণি জনাইছোঁ। তেওঁলোকৰ যোগদানে যুৱ শক্তিক আৰু অধিক মজবুত কৰিব। আমি কওঁ ষ্টুডেণ্ট পাৱাৰ, নেশ্যন পাৱাৰ বুলি কয়, ছাত্ৰ শক্তি ৰাষ্ট্ৰ শক্তি। আৰু তেওঁলোকে ৰাষ্ট্ৰ শক্তিৰ কাৰণে এই ছাত্ৰ শক্তিয়ে আজি ভাৰতীয় জনতা পাৰ্টিত যোগদান কৰিছে। পুনৰায় সকলকে মই উষ্ম আদৰণি জনাইছোঁ। এটা ৰাজনৈতিক পলিচি, গতিকে মই আগতেও কিবা ওলাইছিলে বেলেগ দলত যোৱা কথা, তেতিয়া মই সেই সময়ত মই কৈছিলোঁ কোনো সেই সময়ত মই কাৰো লগত কথা পতা নাছিলোঁ। কথা পতা ফুটেজ থাকিলে দেখাবলৈ কৈছিলোঁ। কিন্তু এতিয়া কথাটো হ'ল যে বিজেপিৰ লগত জইন কৰা কথাটো ইট ইজ এ পলিটিকেল প্ৰচেছ। কাৰণো যেতিয়ালৈকে বস্তুটো কথাই বতৰাই মানে সন্মতি নহয়, মই যেতিয়া সন্মতি নহওঁ, যেতিয়া মোৰ হৃদয়খনে সন্মত নহয়, তেতিয়ালৈকে ইয়েছ বুলি ক'ব নোৱাৰি। কাৰণ আপোনালোক সংবাদ মাধ্যম, আপোনালোকৰ যোগেদি অসমৰ সন্মানীয় জনগণৰ ওচৰলৈ বাৰ্তাবিলাক যায়। যেতিয়া মই যোৱাকালি মই যেতিয়া কথা বতৰা পাতি আমাৰ লিডাৰৰ, বিজেপি দলৰ, ভাৰতীয় জনতা পাৰ্টিৰ লিডাৰৰ লগত কথা বতৰা পাতি যেতিয়া মই সন্তুষ্ট হ'লোঁ, আত্মসন্তুষ্ট হ'লোঁ আৰু মই কাম কৰাৰ স্কোপ পাম বুলি মই ভাবিলোঁ, জনগণৰ সেৱা কৰিম বুলি পাৰিম বুলি ভাবিলোঁ, তেতিয়াই মই সিদ্ধান্ত ল'লোঁ। আৰু সেই সিদ্ধান্ত হৈছে সম্পূৰ্ণ জনগণৰ স্বাৰ্থত লোৱা সিদ্ধান্ত। আৰু মই ক'ব কওঁ যে মই কংগ্ৰেছত এটা দীঘলীয়া ইনিংছ খেলি মই আজি সেই ইনিংছৰ সামৰণি মাৰিছোঁ। নতুন ক্ৰিজত, নতুন পিছত মই আজিৰ পৰা নতুন এখন ভাৰতীয় জনতা পাৰ্টিক যোগেদি অসমবাসীক সেৱা কৰাৰ স্বাৰ্থত মই আজি নতুন ক্ৰিজত আজি ভৰি দিছোঁ। গতিকে মই ভৰি দিয়াৰ প্ৰাকখনত যেতিয়া মই ষ্টেজত উঠিছিলোঁ তেতিয়া আমাৰ জাতিটোৰ পৰম গুৰু শ্ৰীমন্ত শংকৰদেৱ আৰু শ্ৰীমন্ত মাধৱদেৱৰ চৰণৰ সেৱালৈ মই ভগৱান ৰামচন্দ্ৰৰ আশীৰ্বাদ শিৰত লৈ আৰু বজৰং বলিৰ মহাশক্তি কামনা কৰি মই মুখ্যমন্ত্ৰী আৰু আমাৰ মাননীয় সভাপতি ভাৰতীয় জনতা পাৰ্টীৰ অসম প্ৰদেশৰ সভাপতি ভৱেশ কলিতাৰ সন্মুখত মই আজি ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিছোঁ। কিন্তু মূল কথাটো আছে যে মই হৃদয় কালি থাকে যে মই ৰাইজৰ মাজত গৈ কাম কৰিব নোৱাৰা হৈছোঁ, আমাৰ সাধাৰণ জনতাৰ কাষত গৈ মই সহায়ৰ হাত আগবঢ়াব নোৱাৰা হৈছোঁ। মই আন্তৰিকতাৰে তেওঁলোকৰ কাষত থাকিব বিচাৰোঁ। ছুপাৰ প্ৰাইমত আৰু বহু গুৰুত্বপূৰ্ণ খবৰ আছে, জনাই থাকিম বিৰতিৰ পাছত। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান, ষ্ট্ৰং মানে মাইথান ষ্টীল। লাষ্ট আমি এতিয়া বেংগলৰ কেলকাতাৰ পৰা উঠাইছোঁ। আমাৰ অকণমান এইটো কষ্টলি হয়, কাৰণ কোৰিয়াৰ চুৰিয়াৰত অনা হয়। আমাৰ চাহকত 40 টকা মনে বহুতে ভাবে আৰু 40 টকাৰে চাহকত বিচাৰে গ'লোঁ, কিন্তু আমাৰ কোৰিয়াৰত আহি ডেলিভাৰী চাৰ্জ থাকে, সেইকাৰণে অলপ কষ্টলি হয়। চ' তেনেকৈ আমি বাহিৰৰ পৰা প্লেন কৰিছোঁ, ভাইটিক ক'লোঁ মই সঞ্জয়, চ' আমি তেনেকৈ কৰি আছোঁ আৰু চলিছে, ভাল লাগিছে, সকলোৱে আহিছে, মৰমত দিছে, সেইটোৱে আৰু। কেতিয়া আৰম্ভণি কেতিয়া? প্ৰায় এনেই মোৰ দোকানখন 6 মাহ হ'ল, কাপটো আনিব 2 মাহ হৈছে, 3 মাহ হৈছে। গ্ৰাহকৰ সঁহাৰি কেনেকুৱা এতিয়া? যথেষ্ট মৰম পাইছোঁ, খুব ভাল লাগে। আপোনালোকো আহিছে, খুব মৰম পাইছোঁ, সকলোৱে আহে চাহ খায়, কয় চাহটো ভালে আহিছে বুলি কয়। নতুন সোৱাদ দিছোঁ, আহক আপোনালোকক, যোনে এতিয়ালৈকে গম পোৱা নাই আহক। দীঘলী পুখুৰী পাৰ্কত আছে দোকানখন, ৰল ইঞ্জিন বুলি দীঘলী পুখুৰী পাৰ্কৰ গেটৰ ফ্ৰণ্টতে আছে দোকানখন। আহক সকলোৱে একাপ চাহ খাব, আমাক অকণমান মৰম দিব, উৎসাহ দিব। এইদৰে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ এই বিশেষ চাহবিধ দুগৰাকী অসমীয়া যুৱকে তেওঁলোকে আৰম্ভ কৰিছে আৰু খুব সুন্দৰভাৱে তেওঁলোকে আৰম্ভ কৰিছে, তেওঁলোকক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। এইদৰে তেওঁলোক আগবাঢ়ি যাওক, কৰ্মসংস্কৃতিৰ নিদৰ্শন দাঙি ধৰাৰো চেষ্টা কৰিছে। তেওঁলোকে এই বিশেষ চাহবিধ উলিয়াইছে আৰু গুৱাহাটী মহানগৰীৰ দীঘলী পুখুৰীত আপুনি এই চাহবিধৰ সোৱাদ ল'ম বুলি ভাবিলে সোৱাদ ল'ব পাৰিব আৰু দীঘলী পুখুৰীৰ পৰা মৰমপুৰে বিদায় লৈছোঁ। ধন্যবাদ। দেখিছ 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 মইতো কত দেখা নাই, মই একো দেখা নাই, মই একো দেখা নাই, মই একো দেখা নাই। নমস্কাৰ প্ৰিয় দৰ্শক, মৰমপুৰে আপোনালোক সকলোকে স্বাগতম জনাইছো। এই মুহূৰ্তত মই উপস্থিত আছো কটন বিশ্ববিদ্যালয়ৰ এটা ছাত্ৰাবাসত। এগৰাকী ছাত্ৰৰ সৈতে উপস্থিত আছো, তেওঁ খুব প্ৰতিভাশালী, খুব সুন্দৰকৈ গীত পৰিৱেশন কৰে, লগতে খুব সুন্দৰকৈ হাৰমনিয়ামো তেওঁ বজায়। আপোনালোকক তেখেতৰ গীত শুনাম। প্ৰথমতেই আজিৰ অনুষ্ঠানলৈ স্বাগতম জনাইছো। মোৰ সৈতে আছে শিৱা কৰ্মকাৰ। থেংক ইউ। আৰু তোমাৰ ঘৰ ক'ত যদি জানিব বিচাৰো? মোৰ ঘৰ কালী মন্দিৰ চেপন চুকলীয়া, ডিব্ৰুগড় ডিষ্ট্ৰিক্ট। আৰ কেতিয়াৰ পৰা তুমি খুব সুন্দৰকৈ যেটো গীত পৰিবেশন কৰা, কেতিয়াৰ পৰা গীত গাই আছা? মই একচুয়ালি বহুত সৰুৰ পৰা গান গাইছো, মই খুব বেছি 7-8 তেনেকৈ বছৰৰ পৰা গান গাওঁ। কোনোবাই শিকাইছিল নে নিজে গোৱা? মোক কোনো শিকোৱা নাই। আৰু হাৰমনিয়ামখন খুব সুন্দৰকৈ তুমি বজোৱা, যিহেতু কোনোবাই শিকাইছিল নে নিজে শিকা? মানে হাৰমনিয়ামখন মই একচুয়ালি নিজে মানে অলপ অলপ টিপি টিপি গানবিলাক হাতত আনিবলৈ চেষ্টা কৰিছিলোঁ, তেতিয়া বা বেকগ্ৰাউণ্ডৰ মিউজিক বা যিকোনো বস্তুটো আনিবলৈ চেষ্টা কৰিছিলোঁ। তেনেকে মানে বজাই বজাই অভ্যস্ত হৈ গ'লো, এতিয়া মানে বজাব পৰা হ'লো আৰু। পাখি মেলি দিয়ে মোৰ গানে আজি ছায়া গৈ নগৈ তাৰ আহে নমি হালধীয়া ৰং কি মোক বসৰুৱা প্ৰাণ কি মোক ছুপাৰ প্ৰাইমত এইবাৰ আমি অপৰাধ জগতৰ বহুকেইটা খবৰ আপোনালোকৰ বাবে আনিব বিচাৰিছোঁ। ৰাজ্যৰ সুদ সুৰাৰ বিৰুদ্ধে অভিযান অব্যাহত থকাৰ সময়তে বঙাইগাঁৱৰ অভয়াপুৰীত পোহৰলৈ আহিছে ভয়ংকৰ ঘটনা। কিডনী বিক্ৰী কৰি সুদত লোৱা ধন উভতাই দিবলৈ বাধ্য কৰিলে সুদখোৰে। উল্লেখযোগ্য যে অভয়াপুৰী টেংনামাৰীৰ খলিল শ্বেখ নামৰ ই ৰিক্সা চালকজনে পত্নীৰ অসুস্থতাৰ বাবে সুদখোৰ ৱাছিৰ আহমেদ ওৰফে ধনৰ পৰা লৈছিল 50,000 টকা। কিন্তু সুদৰ পৰিমাণ ইমানেই বেছি আছিল যে কেইবা মাহমানৰ ভিতৰতে আদায় দিবলগীয়া ধন 50,000ৰ পৰা বৃদ্ধি পাই 5 লাখ টকা হয়। ইয়াৰ পিছতে সুদখোৰ ৱাছিৰ আহমেদে লোকজনৰ ওপৰত আৰম্ভ কৰিলে মানসিক হাৰাশাস্তি। সুদখোৰটোৱে লোকজনক কিডনী বিক্ৰী কৰি ধন উভতাই দিয়াৰ বাবে হেঁচা প্ৰয়োগ কৰে। পিছত উপায়ন্তৰ হৈ কলকাতাত গৈ কিডনী বিক্ৰী কৰি উভতাই দিয়ে সকলো ধন। ৰাজ্যত মুখ্যমন্ত্ৰীৰ নিৰ্দেশত চলি থকা সুদখোৰৰ বিৰুদ্ধে অভিযানত ভুক্তভোগী লোকজনৰ অভিযোগৰ ভিত্তিত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰে সুদখোৰ ৱাছিৰক। তো ভৈনাকে বেমাৰ থাকাৰ পৰা মই একজনৰ লগত পইচা খুজিছিলোঁ, অবাইপুৰী ধন ৱাছিৰ আহমেদ ধন, তাৰ লগত পইচা খুজিছিলোঁ 50,000। তো তাই ক'ব লাগিছে গেৰাণ্টাৰ হ'লে পইচাটো দিম। তো মোৰ ভাইটিটো গেৰাণ্টাৰ হৈছে, গেৰাণ্টাৰ হৈ 50,000 টকা দিছে। তো মানে বহুত দিন মানে একদিন নিদিলে তাক ফাইন দিব লাগে ডবল। তো এনেকৈ কৰি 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 সেই 50,000ত মোটামুটি 4.5 লাখমান হৈ গ'ল। তো মোক ক'ব লাগিছে যে তোৰ পইচাখিনি চব মাফ হৈ যাব। মই কৈছোঁ পইচা মাফ হৈ যাব কিয় কাৰণে? কয় তোৰ এটা কাম কৰিব লাগিব। কি কাম কৰিব লাগিব? তো এই কিডনী বেচিব লাগিব। মই কৈছোঁ আৰে মই কিডনী বেচালে ঘৰৰ মানুহগিলা কি কৰিব? মইতো জীৱনত আৰু কিছু কৰি খাব পাৰবা নহয়। তো এনেই হওক মোক লৈ গ'ল কলকাতা আৰ এন টাইগাৰ মেডিকেল, তাতে লৈ গ'ল মোক। তো লৈ যোৱাৰ পিছত তাতে এনেই ৰাখি দিল মোক। তো বাকী আৰু এনেই ষ্টেটমেণ্টগিলা তাতে ট্ৰিটমেণ্টগিলা কৰিল। মোটামুটি 5-6 মাহমান আছিলোঁ। কি কৰিছে তাতে লৈ যায় আপোনাৰ? তাতে লৈ যায় এনেই বহাই থৈছে, কিবা কিবি ট্ৰিটমেণ্ট কৰিব দিছে, এই আপোনাৰ মেডিকেল চেডিকেল কৰিব দিছে। মেডিকেল চেডিকেল কৰি মোটামুটি 5 মাহৰ পিছতে মোৰ কিডনী ট্ৰান্সফাৰ কৰিছে। কিডনীটো লৈ লৈছে আপোনাৰ? অঁ, কিডনীটো ট্ৰান্সফাৰ কৰিছে। ক্ৰাইম ব্ৰাঞ্চ 18-এ অপৰাধ জগতৰ প্ৰতিটো খবৰ আপোনালোকৰ বাবে আমি সংগ্ৰহ কৰোঁ আৰু এই অপৰাধীক নাকি লগাবলৈ আৰক্ষীক যিমান পাৰোঁ হেঁচা প্ৰয়োগ কৰোঁ। এইবাৰ এজন অতিৰিক্ত আৰক্ষী অধীক্ষকক নৃশংসভাৱে আক্ৰমণ কৰাৰ পিছত পুনৰ উত্তপ্ত হৈ পৰিছে মণিপুৰৰ পৰিস্থিতি। মণিপুৰ আৰক্ষীয়ে এই ঘটনাক দুৰ্ভাগ্যজনক আখ্যা দি আৰামবাই টেংগল নামৰ সংগঠনটোৰ বিৰুদ্ধে অভিযান অব্যাহত ৰাখিছে। আজি এক সংবাদমেলত মণিপুৰ আৰক্ষীৰ IGP IK মুইভাই কয় যে আৰামবাই টেংগল নামৰ সংগঠনটোৰ সদস্যই অতিৰিক্ত আৰক্ষী অধীক্ষকজনক গুলীচালনা কৰি অপহৰণ কৰি নিছিল। অপহৰণৰ পিছতে বেয়াকৈ প্ৰহাৰ কৰি উগ্ৰপন্থী সংগঠনটোৰ সদস্যসকলে মুকলি কৰি দিছিল আৰক্ষী বিষয়াজনক। সংবাদমেলত মুইভাই কয় যে মণিপুৰৰ বিভিন্ন অসামাজিক কাৰ্যকলাপৰ লগতে আৰক্ষী আৰু বিভিন্ন বিষয়াৰ গাড়ী কাঢ়ি লৈ আৰামবাই টেংগলে সন্ত্ৰাস সৃষ্টি কৰি আহিছে। মণিপুৰৰ আইন শৃংখলা পৰিস্থিতি সুস্থিৰ কৰিবলৈ আৰক্ষীয়ে প্ৰচেষ্টা চলাই আছে আৰু এই ক্ষেত্ৰত সাধাৰণ লোকৰ পৰা সহযোগ বিচাৰিলে আৰক্ষী বিষয়াজনে ছ'চিয়েল মিডিয়াত ভুৱা বাতৰি দি ৰাইজক বিপথে পৰিচালিত নকৰিবলৈ আহ্বান জনালে আৰক্ষী বিষয়াজনে। The other central security forces will automatically has to come in to assist, to help. And that means the CRPF, BSF, Assam Rifle, Army, all has to come in to assist. And that will result in a situation which is far more undesirable, which will be far more further from the normal situation that is prevailing in this state. কুকি উগ্রপন্থীর বিরুদ্ধে চলোৱা সামৰিক অভিযান স্থগিত ৰখাৰ প্ৰতিবাদ মীৰা পাইপেৰ হেংগাং জিলাৰ লাইফাম খুনো টৰ্চ ৰেলী ওলোৱাৰ লগতে চৰকাৰক এনে সিদ্ধান্ত প্ৰত্যাহাৰ কৰিবলৈ আহ্বান জনায়। মণিপুৰত শীঘ্ৰে NRC প্ৰস্তুত কৰিব লাগে বুলি দাবী উত্থাপন কৰি কয় যে তেতিয়াহে মণিপুৰৰ ভৌগোলিক অখণ্ডতা অক্ষুণ্ণ থাকিব। সামৰিক অভিযান বাতিলকৰণ প্ৰত্যাহাৰ কৰক, লং লিভ মণিপুৰ, NRC প্ৰস্তুত কৰক, উই ৱান্ট পিচ আদি শ্লোগানেৰে উত্তাল কৰি তোলে পৰিস্থিতি। প্রতিবাদস্থলীত প্রদর্শন করা ব্যানার পোস্টারেও দৃষ্টি আকর্ষণ করে সমবেত প্রতিবাদীসকল। जितना भी खून खराबा हो रहा है सब नार्को टेररिस्ट के बारे से हो रहा है, इसलिए मणिपुर में शांति चाहिए। और जो भी आज असेंबली में मीटिंग चल रहा है इसके लिए इसमें जल्दी से जल्दी सुध निकालने के लिए राय कीजिए। जितना भी बड़े लोग हैं, जितना भी इंडिया गवर्नमेंट का प्राइम मिनिस्टर मोदी जी, जल्द से जल्द मणिपुर में शांति लाइएगा। मणिपुर में जल्द से जल्द NRC चलाइएगा। হাইলাক হিন্দি সিনেমার কায়দারে গুৱাহাটীত অভিযান চলোৱা গেং অফ 14ৰ ন তথ্য লাভ কৰিছে চান্দমাৰী আৰক্ষীয়ে। কেৱল পাৰ্লাৰতে নহয়, চক্ৰতে অভিযান চলাইছিল বজাৰে অফিচেও। পূৰ্বেও বহু স্পা পাৰ্লাৰত অভিযান চলাইছিল ৰুমি এণ্ড গেংটোৱে। দুদিন পূৰ্বে পোহৰলৈ অহা ফেচবুক সাংবাদিকৰ এই কাণ্ডৰ পিছত এতিয়াও সন্ধান নাই গেং অফ 14ৰ আন সদস্যৰ। মোবাইল অফ কৰি পলায়ন কৰি থকা চক্ৰটোৰ এইগৰাকী খলনায়িকা গ্ৰেপ্তাৰ হোৱাৰ পিছতেই আৰক্ষীৰ জেৰাত পূৰ্বৰ কুকীৰ্তি বৰ্ণনা কৰিছে তেওঁ। মিৰ্জা, খানাপাৰা, ফাঁচী বজাৰ, মালিগাঁৱতো ব্লেকমেইলিঙেৰে লুটিছিল ধন। ধৃত ৰুমিৰ কেমেৰাৰ কাৰ্ডত উদ্ধাৰ হৈছে বহু পাৰ্লাৰত অভিযান চলোৱা দৃশ্য। যুৱতী মহিলাৰ নগ্ন ভিডিঅ'গ্ৰাফি জব্দ কৰিছে আৰক্ষীয়ে। এইগৰাকী ফেচবুক সাংবাদিক ৰুমিয়ে 4টাকৈ পৰ্টেলত কাম কৰি মাহিলী উপাৰ্জন কৰিছিল 10,000 পৰা 12,000 টকা। পিছে এই গেঙৰ সদস্য হিচাপে অকলে ৰুমিয়ে মাহিলী সংগ্ৰহ কৰিছিল লাখৰো অধিক টকা। দিনৰ পোহৰতে ডকাইত সদৃশ কাণ্ডৰে এইসকল অভিযুক্তৰ নাম পোহৰলৈ অহাৰ পিছতেই হৈছে অন্তৰ্ধান। উল্লেখযোগ্য যে বৃহস্পতিবাৰে আৰক্ষীয়ে ফেচবুক সাংবাদিক ৰুমি নায়কক আদালতত হাজিৰ কৰোৱাই প্ৰেৰণ কৰে জেললৈ। ইফালে চক্ৰটোৰ সদস্য চিন্তু আলী, বাবুল আনচাৰী, অমৰজ্যোতি ডেকা, ৰুবুল বৰ্মনক বিচাৰি অব্যাহত আছে আৰক্ষীৰ অভিযান। প্ৰথমবাৰ ফোন আহিলে, প্ৰথমবাৰ মোৰ ৰিচিভ কৰা নহ'ল। নেক্সটবাৰ আকৌ তেওঁলোকে ফোন কৰিলে, ফোন কৰি তেওঁলোকে মোক মানে কথা পাতিলে যে তোমালোকৰ বাইক হেৰি ডিলাৰৰ সন্মুখত বহুত বাইক ৰখা আছে, তো তাৰে এগেইনষ্টত আমি এটা ভিডিঅ' বনাইছোঁ, তো তোমালোকৰ লগত অকণমান কথা আছিলে। তাৰপিছত মই ভাবিলোঁ নিউজ চেনেলৰ লগত আমাৰ কথা হ'বলগীয়া একো নাই, আমিতো একো ইলিগেল কাম কৰি থকা নাই। ধৰক কিবা কিবিকৈ সৰু সুৰা এখন ব্যৱসায় চলাই কেনে নিজৰ লগতে 10টা পৰিয়াল আমি চলি আছোঁ। একাংশ ভুৱা সাংবাদিকৰ ভয়ংকৰ কাণ্ড। মহানগৰীৰ ভিন্ন প্ৰান্তত বহু লোকক ব্লেকমেইলিং এটা চক্ৰৰ। ফেচবুকত ভিডিঅ' ভাইৰেল কৰাৰ ভাবুকিৰে ধন দাবী কৰিছে চক্ৰটোৱে। প্ৰথমে দুচকীয়া বাহনৰ ডিলাৰত গোপন কেমেৰাত বন্দী হোৱা এক দৃশ্য ধৰা পৰিছে, য'ত এটা বাতৰি বন্ধ কৰাৰ বাবদ 3 ভুৱা সাংবাদিক লিপ্ত হৈছে দৰদামত। এনেদৰেই মহানগৰীত এতিয়া সাংবাদিকৰ ৰূপত সক্ৰিয় হৈ আছে এটা বৃহৎ ব্লেকমেইলাৰ চক্ৰ। সুযোগ বুজি কোনো ব্যৱসায়ী, হোটেল, ফাৰ্মাচীৰ গৰাকীক টাৰ্গেট কৰে এই চক্ৰটোৱে। শেহতীয়াকৈ মহানগৰীৰ স্পা কাণ্ডই তেনে এটা চক্ৰৰ কুকীৰ্তি পোহৰলৈ অনাৰ পাছতে পুনৰ পোহৰলৈ আহিছে বহুকেইটা এনে ঘটনা। এইবাৰ ঘটনাৰ স্থান মদঘৰীয়া। এই ব্লেকমেইলাৰ চক্ৰটোৰ টাৰ্গেট এটা দুচকীয়া বাহনৰ ছেকেণ্ড হেণ্ড ডিলাৰ। ফুটপাথত বাইক সজাই ৰখাৰ বাবেই ডিলাৰটোত সোমাই দাবী কৰিছিল কেইবা লক্ষাধিক টকা। পৰ্টেল চেনেলত বাতৰি সম্প্ৰচাৰ কৰাৰ ভয় ভাবুকিৰে ধন দাবী কৰিছিল চক্ৰটোৱে। কিন্তু পৰৱৰ্তী সময়ত ধন সংগ্ৰহ কৰিবলৈ যাওঁতেই গোপন কেমেৰাত বন্দী হয় চক্ৰটোৰ 3 সদস্য। ইতিমধ্যে এই ব্লেকমেইলাৰ চক্ৰটোৰ বিৰুদ্ধে ভুক্তভোগী কাষ চাপিছে আৰক্ষীৰ। ৰাজ্যত এতিয়া এনেদৰেই একাংশ পাবত গজা সাংবাদিকৰ টকা ঘটাৰ আহিলালৈ পৰিণত হৈছে এইবোৰ বিশেষ বিশেষ প্লেটফৰ্ম। ছ'চিয়েল মিডিয়াক ব্যৱহাৰ কৰে অথবা একাংশই পৰ্টেল খুলি লয়। এই ক্ষেত্ৰত মহানগৰ আৰক্ষীয়ে এইসমূহ ভুৱা সাংবাদিকৰ বিৰুদ্ধে কি ব্যৱস্থা লয় সেয়া হ'ব লক্ষণীয়। নিউজ এটা আছিলে আহিব লাগে ইয়াতে নিউজটো কৰিব। কামটো ভাল হৈছে জানো বাইদেউ কওকচোন? কামটো মই একচুৱেলি ভবা নাছিলোঁ যে সিহঁতে পুলিচক সহায় লৈছিল বুলি মই গম মানে ভাবিছিলোঁ, কিন্তু গম পালোঁ যে পুলিচক কোনো সহায় লোৱা নাই। কিন্তু ইয়াত কোনো আমাৰ ধৰি লওক মই বা মোৰ লগত যোৱা তিনিজনে আমাৰ কোনো ধৰণৰ পইচা দাবী কৰা নাই। আমি একেলগে নকৰোঁ, আমি বেলেগ বেলেগকৈ কৰোঁ। সিদিনা ল'ৰাকেইজনক মই যিজনে পইচা দাবী কৰিছে সিহঁতক মই চিনি নাপাওঁ। পইচা দাবী কৰাটো মই নাজানো, কিন্তু মই কল ডেকৰ পিছত শুনিছোঁ বাৰু। মুঠতে মহানগৰীৰ পাৰ্লাৰত ব্লেকমেইলিঙৰ ঘটনা পোহৰলৈ আহিছে, ইটোৰ পাছত সিটো তথ্য। পাৰ্লাৰ কাণ্ডৰ মূল খলনায়ক ফাৰুক আহমেদ ভূঞাৰ বাবে জেলৰ ভাত খাইছিল দালাল ফাৰুক ভূঞাই। ভণ্ড সাংবাদিক ফাৰুক আহমেদ ভূঞাই কেৱল মহানগৰীতে নহয় গ্ৰামাঞ্চলতো চলাই আহিছিল সন্ত্ৰাস। গাঁৱৰ সহজ সৰল লোকক ঠগ প্ৰবঞ্চনাৰে লাখ লাখ টকা লুটিছে মহাপ্ৰবঞ্চক ফাৰুক আহমেদ ভূঞাই। যিটো গভৰ্ণমেণ্ট চলি আছে এইটো এনেকুৱাই, মুছলমানে কেছ দিলে হিন্দু মানুহক এৰেষ্ট নকৰে। মুছলমান হিন্দুৰ কিবা সম্পৰ্ক আছে নেকি? যিটো গভৰ্ণমেণ্ট চলি আছে এইটো এনেকুৱাই, মুছলমানে কেছ দিলে হিন্দু মানুহক এৰেষ্ট নকৰে। মুছলমান হিন্দুৰ কিবা সম্পৰ্ক আছে নেকি? আৰু ছুপাৰ প্ৰাইমত এইখিনিতে সময়, বাণিজ্যিক বিৰতিৰ অতি সোনকালে উভতি আহিম।